আমি বৰ্তমান হেৰি ৰাতি 10টাৰ পৰা মানে অলপ ফেনটো ওলাই আছিলে তেলৰ, তাৰপাছত আমি পিছত বাৰ আহি দেখিছোঁ 10:30 মানৰ পৰা তেলখিনি ওলাই আছিলে। তাৰপাছত আমি লগে লগে ছিকিউৰিটি অফিচাৰখিনিক আমি খবৰটো দিয়া হ'ল, কিন্তু এতিয়ালৈকে মানে আপোনাৰ হেৰি তেলটো বন্ধ কৰিবলৈ কোনো হেৰি সক্ষম হোৱা নাই বা কোনো অইলৰ কোনো এটা অফিচাৰ অহা নাই। এতিয়ালৈকেতো বৰ্তমানলৈকে এতিয়ালৈকে অহা আহি পোৱাই নাইহি। এই থানাতে পূৰ্বেও কেইদিনমানৰ আগতেও এটা এনেকুৱা ধৰণৰ তেল নিৰ্গত হৈছিল, ডাঙৰ কিবা বিস্ফোৰণ বা এনেকুৱা ধৰণৰ জুই চুই লগাৰ কিবা আশংকা আছে নেকি? সম্ভাৱনা আছে, কাৰণ এতিয়ালৈকেতো কোনো অইলে হেৰি লোৱা নাই, তদন্ত লোৱাই নাই। আমি তেল গোট খাই যোৱা দেখিবলৈ পোৱা গৈছে, কি ধৰণৰ অসুবিধা হ'ব আপোনাৰ? আমাৰ বহুত ধৰণৰ এই তেলৰ পৰা আমাৰ অসুবিধা হ'ব পাৰে, কাৰণ আমাৰ গৰু ছাগলীৰ পৰা ইত্যাদি এইবিলাক আছে, তাৰপাছত আকৌ জুই লাগি গ'লে হয়তো ওচৰত স্কুল এখন আছে, স্কুল আছে, ওচৰ চুবুৰীয়া ঘৰবিলাক আছে, তেনেকুৱাত মানে বহুত ডাঙৰ ঘটনা হৈ যাব পাৰে।